জানে মিলিবি না নাউরিয়া। নমস্কার, মই মঞ্জুৰীয়ে মোৰ মঞ্জুৰীছ ব্লগৰ পিকনিকৰ দ্বিতীয় ভাগ ভিডিঅ' আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। আশা কৰিছোঁ আপোনালোক আগৰ দৰেই ধুনীয়াকৈ আছে, ভালে কুশলে আছে নহয় জানো। আজি 31 তাৰিখ হয় আৰু নতুন বছৰ যিহেতু পঢ়িব, গতিকে নতুন বছৰ মই ভিডিঅ' দিবলৈ পাৰোঁনে নাই নাজানো আপোনালোকক। সেইটো কাৰণতে পুৰণা বছৰটোৰ আজি শেষৰটো ভিডিঅ' আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। আশা কৰিছোঁ আপোনালোকে আগৰটো ভিডিঅ'ৰ দৰেই, আগৰ ভিডিঅ'বোৰৰ দৰেই ধুনীয়াকৈ আঁকোৱালি ল'ব। গতিকে আমি পিকনিকত কি কি দেখিলোঁ, কি কি কৰিলোঁ, গোটেইখিনি আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। শেষত আপোনালোকে কমেণ্ট এটা দিব আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল। গতিকে বলক দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বৌ আমাৰ মেইন মানুহ, ধুনীয়াকৈ ঠাইবোৰ এনজয় কৰি আছোঁ। বহুদিন পিছত, মানে বহুত দিন নহয়, বহুত বছৰৰ পিছত আহিছোঁ পিকনিক খাবলৈ বহুতৰ লগত। চাই থাকক আপোনালোকে। আজি বহুত দিন পিছত নাওত উঠিছোঁ চাচাৰ লগত মাছ মাৰিব। না চাচা, তোমাৰ নাম কি গ? আমি নাওর মধ্যে উঠছি আজকে, এই যে ভাইরে নিয়া প্রবাল ভাতিজা ভাই নহয়। Time for to drive slowly. Some of us girl, him some real like me. Don't wanna know it. I don't put your hand on the ground. I got more than that. Keep it in the hand. Yeah. Let's go. No worries. Yeah. Ready. 1, 2, 3, start. Baba, next to slack in the car. Go to your son. ময়ো খেল লজাৰ হল ফাৰ্ষ্ট ৰাউণ্ডত, এতিয়া ছেকেণ্ড ৰাউণ্ড আৰম্ভ কৰিবলৈ আছো আমি। হাতটো দাঙিব নোৱাৰো। তুমি মোৰ মই
এইটো দিয়ে কিন্তু হাত উঠোৱা উঠি সিস্টেম নাই না সিটিং হয় এইটো সিটিং হয় না সিটিং না না নহব সিটিং সিটিং বাবু বল দিওঁতে দুটে পিছফালৰ পেলটো লাহে লাহে খুলি যায় আছে তুমি জানো বুঝানে অভুজনহীতে তোমার কাহিনী ভাল পাও বলি এবার হেল গাইজ, আপুনি এই ভিডিঅ'টোত লাইক চাবস্ক্রাইব কৰি দিব বিকজ বহুত কষ্ট কৰি বনাই আছে আমার শাহুমা মানে বর্তমান পিকনিকর আজ মেইন অতিথি হিসাবে তখন কারণে আজ এরেঞ্জ করা হয়েছে গোটেখিন এয়া করি আর এয়া দেউতা প্রধান যোনে মানে সব পিকনিকর এরেঞ্জমেন্ট করেছে তখন নহলে আজি সাগে আমি ইমান দূর আগবাড়ি নিল হয় বাই বাই সুন্দর ডিঙা আর অলপান সূর্যটো তলত গলে বঢ়িয়া লাগিল আকুয়ালি নোয়ানা সোপাহে
হেল্ল' এভৰিওৱান, গুড ইভিনিং। আৰু এইমাত্ৰ আহি পালোঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিব বিচাৰিছোঁ, কাৰণ বহুত দীঘলীয়া হ'ব ভিডিঅ'টো। আৰু ভিডিঅ'টো আপোনালোকে শেষলৈ চাব বুলি মই আশা কৰিছোঁ। বহুত ধুনীয়া ঠাই হয়, এখন হিষ্টৰিকেল প্লেচ হয়, যিহেতু বহুত চিনাৰী আছে ধুনীয়া ধুনীয়া, গতিকে আহিব। আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা পালে সেয়াও কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে লাইক এটা কৰি দিব আৰু নতুন ভিউৱাৰ্ছসকলক ছাবস্ক্ৰাইব কৰিবলৈ মই অনুৰোধ কৰিলোঁ। আৰু কাষতে থকা বেলটো আপোনালোকে অল কৰি ৰাখিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ নটিফিকেশ্যন পাই থাকে। আৰু পুনৰ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছিলোঁ আজিলৈ। বাই বাই।